মুকালমুয়া 1 নং কান্ধবাড়ীত অঘটন, পানীত পৰি শিশুৰ করুণ মৃত্যু। নলবাৰী জিলাৰ বৰক্ষেত্ৰী ৰাজহচক্ৰ অন্তৰ্গত 1 নং কান্ধবাড়ী গাঁৱৰ মইনুল হকৰ পুত্ৰ হাফিজুলৰ মৃতদেহ ঘৰৰ পিছফালৰ পুখুৰীত আজি উদ্ধাৰ হয়। যোৱাকালি দুপৰীয়া প্ৰায় 1 মান বজাৰ পৰা সন্ধানহীন হৈ আছিল শিশুটি। স্থানীয় ৰাইজ আৰু SDRF পোৱা শিশুটি ঘৰৰ পিছফালৰ পুখুৰীৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। শিশুটিৰ বয়স প্ৰায় 8 বছৰ বুলি জানিব পৰা গৈছে। দেৱ শিশুটিৰ মৃত্যুৰ ঘটনাৰ পিছত অঞ্চলটোত শোকৰ ছাপ পৰিছে। হক আৰু দেউতাকৰ নাম হ'ল মইনুল হক, গাঁও 1 নং কাণবাৰী, পোষ্টাফিচ কাণবাৰী, থানা মুকালমুৱা জিলা নলবাৰী অসম। ঘটনাক্ৰমে যোৱাকালি 1:40 মানৰ পৰাই ল'ৰাটো নোহোৱা হৈছে আৰু সেইমতে আমি আৰু গাঁৱৰ মানুহ মিলি ল'ৰাটো পানীৰ কাষতে খেলি আছিল, পানীত পৰা বুলি আমি সন্দেহ কৰিছিলোঁ। সন্দেহ কৰি তাত আমি গাঁৱৰ ৰাইজৰ লগত মিলি একত্ৰিতভাৱে জাল চাল কিবাকিবি যদি মাৰিছিলোঁ, তথাপিতো আমি উদ্ধাৰ কৰিব নোৱাৰিলোঁ। NDRF বাহিনীক আমি যোৱাকালি যোগাযোগ কৰিছিলোঁ, তেখেতসকলে ৰাতি আহিব পৰা নাই। ৰাতিপুৱা 5টা বা 6টাত অহাৰ কথা কৈছিল যদিও তেখেতসকলে 9:15 মানত আহি পাইছিলে। যি কি নহওক, তেখেতসকলেও মানে অভিযান ভালমতে কৰিছিলে। লাষ্টটো জাষ্ট 5 মিনিটমান আগত পোৱা গ'ল। ল'ৰাজন এতিয়া মৃত নেকি? ল'ৰাজন এতিয়া মৃত অৱস্থাত পোৱা গৈছিল। পষ্টমৰ্টমৰ কাৰণে মই ছাৰক কথা পাতিছোঁ অলৰেডি। ছাৰে কৈছে মুকালমুৱালৈ লৈ যাব, তাতে আমি আপোনালোকৰ লগত আলোচনা কৰি ল'ৰাটোক দি দিম সেনেকৈ কৈছে। ল'ৰাজনৰ নাম কি? ল'ৰাজনৰ নামটো হ'ল হাফিজুল হক, বয়সটো হ'ল 7.5 বছৰ। ব্যুৰ' ৰিপৰ্ট DA 365।